বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী কে কে আৰু নাই কলকাতাত গীত পৰিৱেশনৰ সময়তে অসুস্থ হৈ মৃত্যু কে কেৰ দক্ষিণ কলকাতার নজরুল মঞ্চ অডিটোরিয়ামত এখন মহাবিদ্যালয়ের এক সংগীতানুষ্ঠানত গীত পরিবেশন করে আছিল কণ্ঠশিল্পীগিয়ে গাই গৈছিল এটার পাছত আনটো গীত যুব প্রজন্মর বৃহৎ সংখ্যক দর্শকর সন্মুখত গীত পরিবেশন করে আপন পাহরা হয়ে উঠিছিল কে কে খুব ঘামিছিল মঞ্চৰ উইংজৰ ওচৰলৈ আহি ৰুমালেৰে ঘাম মচিছিল ঘাম মচি পুনৰ গীত পৰিৱেশন তেনে সময়তে হঠাৎ অসুস্থ অনুভৱ কে কেৰ একাংশ লোকে ততাতৈয়াকৈ কে কেক লৈ যায় হোটেলৰ ৰুমলৈ হোটেলতে কে কেৰ স্বাস্থ্যৰ অৱনতি ঘটে কে কেক লৈ যোৱা হয় চিকিৎসালয়লৈ কিন্তু আটবাটতেই মৃত্যু হোৱা কে কেক চিকিৎসকে মৃত ঘোষণা কৰে বহু লোকৰ ধাৰণা হৃদক্ৰিয়া বন্ধ হৈ মৃত্যু কে কেৰ কিন্তু মৃত্যুৰ কাৰণ এতিয়াও নিশ্চিত হোৱা নাই কে কেৰ অস্বাভাৱিক মৃত্যু সন্দৰ্ভত এটা গোচৰ ৰুজু কৰিছে কলকাতা আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনতহে পোহৰলৈ আহিব মৃত্যুৰ প্ৰকৃত কাৰণ নজৰুল মঞ্চ অডিটৰিয়ামত 2400লৈকে অনুষ্ঠান উপভোগ কৰিব পাৰে কিন্তু হিচাপতকৈ অধিক লোকৰ সমাগম হোৱাত সৃষ্টি হোৱা অস্বস্তিকৰ পৰিৱেশো কে কেৰ মৃত্যুৰ কাৰণ হ'ব পাৰে বুলি বহু লোকৰ ধাৰণা কলকাতাত কে কেক শ্রদ্ধাঞ্জলি পশ্চিমবঙ্গৰ মুখ্যমন্ত্রী মমতা ব্যানার্জির তোপধ্বনিরে পশ্চিমবঙ্গ আরক্ষীর শ্রদ্ধাঞ্জলি জনপ্রিয় কণ্ঠশিল্পীগী কাইলৈ মুম্বাইত সম্পন্ন হব কে কেৰ অন্ত্যেষ্টিক্রিয়া কে কেৰ মৃতদেহৰ ওচৰত তেওঁৰ পত্নী জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীৰ অস্বাভাৱিক আৰু অকাল বিয়োগে জোকাৰি গৈছে সমগ্ৰ দেশ কে কেৰ মৃত্যুত শোকস্তব্ধ বলিউড কে কেৰ মৃত্যুত ম্ৰিয়মান অনুৰাগী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ টুইটযোগে শোক প্ৰকাশ কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰো শোক প্ৰকাশ ৰাজনৈতিক সাংস্কৃতিক আৰু বিভিন্ন ক্ষেত্ৰৰ বহু বিশিষ্ট লোকৰ শোক প্ৰকাশ কে কেৰ মৃত্যুত কে কেৰ সম্পূৰ্ণ নাম কৃষ্ণ কুমাৰ কুন্নাথ কে কেৰ জন্ম 1968ৰ 23 আগষ্টত দিল্লীত মৃত্যুৰ সময়ত কে কেৰ বয়স আছিল 53 বছৰ 1996 চনত মাচিজ শীৰ্ষক হিন্দী চলচ্চিত্ৰখনৰ ছৌৰায়ে হাম গীতটোৰে বলিউডত প্ৰৱেশ ঘটিছিল কৃষ্ণ কুমাৰ কুন্নাথ নামৰ যুৱ কণ্ঠশিল্পীগৰাকীৰ কিন্তু হম দিল দে চুকে সনম হিন্দী চলচ্চিত্ৰখনৰ তৰপ তৰপকে গীতটোৰ জৰিয়তে লাইমলাইটলৈ আহিছিল কে কে তাৰ পাছত এখনৰ পাছত আনখন হিন্দী চলচ্চিত্ৰত এটাৰ পাছত আনটো হৃদয়স্পৰ্শী গীত হিন্দীৰ উপৰি আন বহু ভাৰতীয় ভাষাৰ গীতত কণ্ঠ নিগৰাইছে কে কে আৰু এনেদৰে এই পৰ্যন্ত এক সুৰীয়া যাত্ৰাৰ জৰিয়তে কৃষ্ণ কুমাৰ কুন্নাথ নামৰ সংগীত শিল্পীগৰাকী হৈ উঠিল সকলোৰে মৰমৰ কে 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 কেৰ অকাল বিয়োগ ঘটিল কিন্তু কে কে জীয়াই থাকিব দেশ বিদেশৰ প্ৰতিগৰাকী অনুৰাগী আৰু সংগীত প্ৰেমীৰ হৃদয়ত অসম লাইভ 24ৰ তৰফৰ পৰা কে কেলৈ একাঁজলি শ্ৰদ্ধাঞ্জলি নিউজ ডেস্ক অসম লাইভ 24